চৰ্চিত এখন চিটি এখন বিয়াৰ চিটি মোৰ হাতত আছে বৰ্তমান সেই বিয়াৰ চিটিখন আপুনি হয়তো বাঁহৰ চুঙাত দৈ খাইছে কিন্তু এইবাৰ বাঁহৰ চুঙাত দৈ নহয় এখন বিয়াৰ চিটি কেনেকেনো আহিল এই চিন্তা আমি তেওঁৰ পৰা জানিবলৈ বিচাৰিম কিয়নো আমাৰ লগত এই বিয়াৰ দৰাজন আছে সেই বিয়াখনৰ দৰাজন আছে আমাৰ লগত তেওঁৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আচলতে কেনেদৰে চিন্তা মনলৈ আহিল মানে এদিন মোৰ মায়ে এখন বজাৰ লিষ্ট এখন বেলেগৰ বিয়াৰ চিঠি খামখনত পিছফালে মোক বিয়াৰ চিঠিখন লিখি দিছিলে আৰু লিখি দিয়া দেখি ময়ো ভাবিলোঁ মোৰ যিহেতুকে বিয়া আহি আছে মোৰ বিয়াৰ চিঠি খামখনতো চাগে কোনোবাই এনেকৈ বিয়াৰ বজাৰ লিষ্ট লিখিব সেইবুলি ভাবি মই কিন্তু ব্যতিক্ৰম কিবা এটা কৰিব পাৰি নেকি যে মোৰ খামটো চিঠিখন পেলাই দিলেও খামটো যাতে মানুহে থৈ দিয়ে সেই ভাবি মানে প্ৰায় এঘাৰটা চাৰে এঘাৰটামান বজাত মই কথাটো ভাবি উলিয়ালোঁ বিভিন্ন মনত আহিছিলে বেলেগ বেলেগ চিন্তা আহিছিলে কিন্তু শেষত মোৰ এই চিন্তাটোৱেই বাঁহৰ চিন্তাটোৱে আহিল ত' অহাৰ লগে লগে মোৰ বন্ধুবৰ্গ মোৰ নৱদ্বীপ বৰুৱা তেওঁলৈ ফোন কৰিলোঁ তেওঁ বহুত সহযোগিতা কৰিলে তেওঁ বিভিন্ন আইডিয়া দিলে তাৰপিছত সঞ্জয় বৰা তেওঁকো ফোন কৰিলোঁ তেওঁ হঠাৎ কৈ পেলাই তেওঁ মোক ক'লে অঁ হ'ব পাৰি তাৰপিছত মই পিছদিনাখন ৰাতিপুৱা নন্দ দা নন্দলাল ৰবিদাস তেওঁক মই ক'লোঁ তেওঁ যিহেতুকে এইখিনি বনোৱাত সহায় কৰিছে তেওঁ মই বনাইছিলোঁ তো তেওঁ ক'লে যে পাৰিবা কৰা মই আছোঁ তো তেওঁ সহযোগতে আমি পিছদিনাখন বাঁহ আমি বিচাৰি গ'লোঁ বাঁহ বিচাৰি গৈ আমি কাম আৰম্ভ কৰিলোঁ আৰু লগতে মোক সহায় কৰিছিলে ইয়াত নৱদ্বীপ আৰু ৰূপজ্যোতি মনোজ গুণমণি ওজা আৰু এই চিঠিৰ যিটো মানে এইটো ডিজাইন আছে মানে এইটো ওপৰৰ ডিজাইনটো হেৰি খামটোৰ ষ্টিকাৰটোৰ এয়া ধনবৰ ভূঞাই কৰিছে আৰু চিঠিৰ ডিজাইন ধনবৰ ভূঞাই কৰিছে আৰু ইয়াৰ যিখিনি লিখা আছে সেই লিখাখিনি মোৰ ভাতৃ প্ৰতিম ধনবৰ ভূঞা ভাস্কৰ শইকীয়া আৰু জুনা কংকনে সুন্দৰভাৱে লিখি প্ৰস্তুত কৰিছে আৰু ইয়াৰ চিঠিখন এইখন আৰু ভাল লাগিছে যে চেলেঞ্জ কাম এটা কৰি মই বিৰাট ভাল পাওঁ গতিকে বহুতে মোক কৈছিলে প্ৰথম বাধাও দিছিলে যে ইমান কষ্ট কৰি লাভ নাই আৰু এইবিলাক কৰি একো লাভ নাই এনেই কষ্ট হ'ব গতিকে মই কষ্টৰ কাম কৰি ভাল পাওঁ সেয়েহে এতিয়া কষ্টৰ ফলটো অকণমান মিঠা বুলি মই অনুভৱ কৰিছোঁ আৰু যদি এই মুহূৰ্তত বি আৰ চিটিখন এবাৰ পঢ়ি দিয়ে অঁ নিশ্চয় প্ৰিয়ভাজন জীৱনৰ গুৰুত্বপূৰ্ণ কামটো কৰিম কৰিম বুলি ভাবিয়ে আছিলোঁ এইবাৰ পিছে সিদ্ধান্তটো লৈয়ে পেলালোঁ জীৱনৰ এই সিদ্ধান্তটোৰ বাবে এতিয়া আমাক প্ৰয়োজন আপোনালোকৰ আশীৰ্বাদৰ আঘোণৰ কুঁৱলীয়ে পদূলি গছকা দিনবোৰৰ মাজতে নিৰ্দিষ্ট কৰা এটা দিনত শ্ৰীযুত মৃদুল হাজৰিকা আৰু শ্ৰীযুত ৰশ্মি হাজৰিকাৰ কন্যা শংকনা হাজৰিকাৰ সৈতে ন জীৱনৰ পাতনি মেলিল মোৰ বিশ্বাস বিয়া আৰু অভ্যৰ্থনাৰ দুই দিনাই সপৰিয়ালে আপুনি আহিব ৰভাতলীখন জীপাল কৰি ৰাখিবলৈ আপোনাৰ লগতে ঘৰৰ সকলোবোৰ নাহিবনে আহিবই লাগিব দেই বিয়াৰ তাৰিখ বাইছ নৱেম্বৰ দুহেজাৰ চৌবিছ শুকুৰবাৰ অভ্যৰ্থনাৰ তাৰিখ পঁচিছ নৱেম্বৰ দুহেজাৰ চৌবিছ সোমবাৰ অভ্যৰ্থনাৰ সময় দিনৰ এক বজাৰ পৰা স্থান কৰি তোল তৰুণ সংঘ প্ৰান্তত সমূহ পৰিয়ালবৰ্গ হৈ সঞ্জীৱ শইকীয়া গহন এইবাৰ বাঁহৰ চুঙাত দৈ নহয় এইবাৰ বাঁহৰ চুঙাত বিয়াৰ চিঠি গতিকে সেইটোৱেই ভাবিছিলোঁ বাঁহৰ চুঙাত আগতে দৈ খাইছিলোঁ ভাবিলোঁ বাঁহৰ চুঙাত দৈ সদায় খাই থাকিম নে ভাবিলোঁ বিয়াৰ চিঠি এখনকৈ দিওঁ মই আজিলৈকে দেখা নাই মই জন্মৰ পৰা আগতে হৈছিল যদি মই নাজানো কিন্তু এই ভাবিলোঁ বাঁহৰ চুঙাত দৈ খোৱাৰ পৰিৱৰ্তে মোৰ বিয়াৰ চিঠিখন বাঁহৰ চুঙাত যদি দিব পাৰোঁ কেনেকুৱা হ'ব বুলি ভাবিয়েই প্ৰস্তুত কৰিছিলোঁ আৰু মই পোনে পোনে দেখুৱাইছোঁ এই দৃশ্যাংশ এক ব্যতিক্ৰমী প্ৰচেষ্টাৰ ব্যতিক্ৰমী চিন্তাৰে এইবাৰ বাঁহৰ চুঙাত তেওঁ সাজি ওলাইছে বিয়াৰ চিঠি আৰু এনেদৰেই এতিয়া বাঁহৰ চুঙাৰে নিজৰ বিয়াৰ চিঠিখন সাজি উলিয়াই এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে কলিয়াবৰ শিল্পী তথা এগৰাকী ভাল হকী খেলুৱৈ গগন শইকীয়া আৰু এই দৃশ্যাংশ দেখুৱালোঁ ইচা নিউজৰ জৰিয়তে কলিয়াবৰৰ পৰা